বিধায়ক মৃণাল শকীয়ায় শেতীয়ভাবে উজনি আর নামনিক বিভাজিত করে বক্তব্য প্রকাশ করেছে আর স্বাভাবিকতে প্রতিক্রিয়ার সৃষ্টি হয়েছে আর বিজেপি বিধায়কজনের এনে কাণ্ডই আসলে সর্বত্র প্রতিক্রিয়া সৃষ্টি করার সর্বত্র ধক দিয়া দেওয়া পরিলক্ষিত আর মর সবাই এই মুহূর্তে আছে কৃষক মুক্তি সংগ্রাম সমিতির সভাপতি মহিধর রায় পৰা যি বিধায়কজনের কথা কলে সেইখিনক্রিয়া কিদৰে ব্যক্ত করব বিধায়কে এনেকা কয়াতো সভা না পায় কাৰণ তেখেতসকলৰ বিজেপিৰ ভিতৰত যিটো অন্তৰ কাজিয়া সেই কাজিয়াটোক লৈ অসমক ডিভাইড কৰিব নালাগে এনেকুৱা কৰিলে তেখেতক আমি ক'বলৈ বাধ্য হ'ম যে অসম বিভাজন কৰা এজন মানুহ অসমক আপাৰ আছাম লোৱাৰ আছাম বিভাজন কৰা এজন মানুহ আৰু তেখেতে কৈছে যে লোৱাৰ আছামৰ মানুহবিলাক দুখীয়া লোৱাৰ আছামৰ মানুহবিলাক কিবা টকাত বিক্ৰী যায় এয়া খুব দুখজনক কথা যি সময়ত আমি প্ৰয়াত শৰৎ সিংহ ডাঙৰীয়া প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেতে আজি সমগ্ৰ অসম তথা ভাৰতবৰ্ষই তেখেতক শ্ৰদ্ধা কৰে এনেকৈ কোৱা মানে শৰত সিংহক অপমান কৰিছে আৰু দেখিছোঁ যে সোনশিল চাপাত আৰু তেল এইবিলাক আপাৰ আছামত আছে এইবিলাকৰ যিটো ৰাজহ সেইবিলাক জানো প্ৰকৃত অৰ্থত আপাৰ আছামে পাইছে অসমৰ কোনো এজন মানুহে আপোনাৰ তেলৰ ৰাজহ পোৱা নাই গতিকে তেলৰ ৰাজ যদি কোনোপধ্যে ল'ৰাৰ আছাম নচলে গতিকে তেখেতে দাবী কৰা উচিত তেখেতে ক্ষমা কৰা উচিত ক্ষমা খোজা উচিত ৰাইজক যে এনেকুৱা কোনো অধ্যায় বিভজনকাৰী কথা ক'ব নালাগে অসম বিভজনকাৰী কথা ক'ব নালাগে আৰু গৌৰৱ গগৈক সমৰ্থন কৰিলে যা এটা ক'ব নোৱাৰিব তেখেতে এটা কথা স্পষ্ট যে এজন প্ৰকৃত মানুহ এজন প্ৰকৃত যদি অসমৰ কথা চিন্তা কৰে প্ৰকৃত যদি অসমীয়াক ভালপোৱা মানুহ হয় তেখেতে কেতিয়াও লোৱাৰ আছাম আৰু আপাৰ আছাম ডিভাইড কৰি কথা নকয় গতিকে মুখ্যমন্ত্ৰীয়ে নজৰ দিয়া উচিত তেখেতসকলৰ একজন এম এল এ যে এনেকুৱা মানুহক বিজেপিত ৰাখি আছে খুব দুখৰ কথা যে অনাগত দিনত এইবিলাক মানুহে এইবিলাক মানুহক অসমবাসীয়ে চিনাকি ৰাখিব লাগে আৰু কোনোপধ্যই এইবিলাক মানুহক অনাগত দিনত এনেকুৱা বিধানসভাত পঠাব নালাগে